নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মান্যা কুকিং এণ্ড ইটিং চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ এটা আজি নতুন ধৰণৰ ৰেচিপি। নাম হৈছে মাংসৰ আচাৰ আৰু এই আচাৰবিধ বনাবলৈ একেবাৰে সহজ আৰু ৩-৪ মাহলৈকে আপোনালোকে ধুনীয়াকৈ এটা বৈয়ামত ৰাখিলে বহুত ধুনীয়াকৈ ৰাখিব পাৰি আৰু খায়ো বহুত বেছি টেষ্টি লাগে। তো আহকচোন মই কেনেধৰণেনো বনাওঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভাল পালে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। ধন্যবাদ। আৰু তাৰ বাবে মই এতিয়া এইকেইটা মেথি গুটি লৈছোঁ, এই টুকুৰা ডালচেনি লৈছোঁ, কেইটামান লৈছোঁ বগা সৰিয়হ আৰু দুটামান লৈছোঁ লং আৰু এইকেইটা লৈছোঁ ক'লা সৰিয়হ আৰু জিৰা আৰু ধনিয়াৰ পাউডাৰ অলৰেডি মই বনাই ৰাখিছোঁ আৰু মই যিটো শুকান জলকীয়াৰ পাউডাৰ সেইটোও মই ঘৰতে বনাই ৰাখিছোঁ। তো এইখিনি মছলাকে এতিয়া মই একগোট কৰি এখন কেৰাহীত ভাজি এইখিনি গুড়ি বনাই ল'ম। আৰু এয়া মই মাংস লৈছোঁ, মাংসখিনি মই এনেধৰণেৰে সৰু সৰুকৈ কাটি লৈছোঁ আৰু এই মাংসখিনিত হাড়দি থাকিবলৈ দিয়া নাই, হাড়দি থাকিলে আচাৰটো ভাল নহ'ব আৰু এনেধৰণেৰে মই সৰু সৰুকৈ কাটি লৈছোঁ। আৰু আপোনালোকে যদি বিচাৰে ইয়াতকৈ অকণমান ডাঙৰ হওক পিচটো তেতিয়াও কাটি ল'ব পাৰে, কিন্তু এতিয়া মই এনেধৰণে কাটি লৈছোঁ। আৰু মই এতিয়া ইয়াত দিম অকণমান হালধি আৰু অকণমান দিম নিমখ। এইখিনি মই এতিয়া সানি ল'ম আৰু মই এতিয়া এখন কেৰাহী গৰম কৰি ল'ম আৰু এতিয়া মোৰ কেৰাহীখন গৰম হৈ গৈছে। এতিয়া ইয়াতে দি দিম মই মাংসখিনি আৰু অকণমান লৰাই ল'ম। গেছটো মই এতিয়া মিডিয়াম ফ্লেমতে ৰাখিছোঁ আৰু মই এইখিনি ঢাকি ৰাখিম এতিয়া ল' ফ্লেমত। আৰু মাংসখিনিৰ পৰা যিটো পানী ওলাব আৰু সেইখিনি মই একেবাৰে শুকাই যাবলৈ দিম আৰু তেতিয়ালৈকে মই ল' ফ্লেমতে এনেধৰণে ঢাকি ৰাখিছোঁ। যিমান পাৰি মাংসখিনি শুকাই পেলাবলৈ চেষ্টা কৰিব লাগে, তেতিয়া বেছি ভাল হয়। আৰু এয়া চাওকচোন মাংসখিনি পানী ওলাবলৈ আৰম্ভ কৰি দিছে আৰু এইখিনি মই ভালদৰে লৰাই ল'ম। এতিয়া মই গেছটো অকণমান মিডিয়াম ফ্লেমতে ৰাখিছোঁ আৰু এইখিনি এনেধৰণেৰে লৰাই একেবাৰে ইয়াৰ পানীটো শুকাই যোৱালৈকে মই ঢাকি ৰাখিম। আৰু এয়া চাওকচোন মাংসখিনি তলত লাগিবলৈ আৰম্ভ কৰি দিছে, এয়া দেখিছেনে শুকাই গৈছেগৈ। আৰু এতিয়া মই মাংসখিনি এখন প্লেটলৈ উঠাই ল'ম আৰু যাতে আপোনালোকে যিখন প্লেটত উঠাব বা বেলেগ বৰ্তনলৈ উঠাব তো সেইখিনি অলপ শুকান হ'লে বেছি ভাল হয়। তাত যদি পানী থাকে অলপ বেয়া, পানী থাকিবলৈ নিদিব। আৰু মই এইখিনি উঠাই লৈছোঁ আৰু ইয়াতে মই এতিয়া দি দিম মিঠাতেল, সৰিয়হৰ তেল ব্যৱহাৰ কৰিছোঁ আৰু তেলখিনি মই সম্পূৰ্ণ গৰম হ'বলৈ দিম। আৰু এয়া তেলখিনি গৰম হৈ গৈছে, ইয়াতে মই দি দিম এতিয়া চিকেনখিনি। এইখিনি মই লৰাই ল'ম আৰু চিকেনখিনি একেবাৰে কমলা ৰং হোৱালৈকে, তাৰমানে অৰেঞ্জ কালাৰ হোৱালৈকে মই এইখিনি ফ্ৰাই কৰি থাকিম। আৰু গেছটো মই একেবাৰে মিডিয়ামতে লৈছোঁ, একেবাৰে কম কৰি লোৱা নাই। আৰু এয়া চাওকচোন মই ল' ফ্লেমতে লৈ এনেধৰণে এইখিনি ফ্ৰাই কৰি আছোঁ। একেবাৰে কমলা ৰং হৈ যাব আৰু এইখিনি একদম টান হৈ যাব, মাংসখিনি তাৰমানে টান হৈ যাব, তেতিয়া বেছি ভাল হ'ব। আৰু এইখিনি মই এনেধৰণে এতিয়া ফ্ৰাই কৰি থাকিম। প্ৰায় 15 মিনিটমান এইখিনি ফ্ৰাই কৰিব লাগিব, একেবাৰে ল' কৰি লৈ। বেছিকৈ ল'লে মানে যদি গেছটো বেছিকৈ লয় তেতিয়া আপোনালোকৰ সোনকালেই হ'ব, কিন্তু সোনকালে হোৱাতকৈ এনেধৰণে বনালে বেছি ভাল হয়। আৰু এয়া চাওকচোন কিমান ধুনীয়াকৈ মাংসখিনি হৈ গৈছে। গেছটো অলৰেডি মই ল' ফ্লেমতে ৰাখিছোঁ আৰু ইয়াতে মই এতিয়া দি দিম আদা নহৰু পিচি লোৱা। এয়া মই মিক্সাৰত পিছা নাই, মিক্সাৰত পিচিলে বেছি মিহি হয় আৰু মিহি যদি আপোনালোকে বিচাৰে কৰি ল'ব পাৰে। আৰু আদা নহৰুখিনি যিহেতু মই শুকুৱাই লোৱা নাই তো এইখিনিৰ পৰাও বহুত পানী ওলায়, তো এইখিনি মই ভালদৰে শুকাই যোৱালৈকে ফ্ৰাই কৰি ল'ম। আৰু মই এতিয়া ইয়াতে দি দিম কেইটামান নৰসিংহৰ পাত। নৰসিংহৰ পাতটো অপশ্যনেল হয়, আপোনালোকে যদি নিবিচাৰে নিদিলেও হয়, কিন্তু নৰসিংহ পাতটো দিলেও বৰ ধুনীয়া টেষ্ট এটা আহে। তো মই নৰসিংহৰ পাতটো দিছোঁ। আকৌ এনেধৰণেৰে মই লৰাই থাকিম অলপ সময়। আৰু ইয়াত দিম এতিয়া মই টেষ্ট অনুসৰি নিমখ। অথনি মই অলৰেডি নিমখ অলপমান দিছিলোঁৱেই, তো এতিয়া মই আৰু অকণমান নিমখ এড কৰিছোঁ। আকৌ মই লৰাই ল'ম আৰু এয়া চাওকচোন প্ৰায় 15 মিনিটমান হৈ গৈছে। এয়া চাওকচোন কিমান ধুনীয়াকৈ হৈছেগৈ। আৰু মই 5 মিনিটমান এনেধৰণে ৰাখিম। আৰু ইয়াত মই এতিয়া দি দিম গোটা নহৰু। মই নহৰুখিনি এনেধৰণে ফুটিয়াই লৈছিলোঁ, এইখিনি আপোনালোকে গুড়ি কৰি দিব পাৰে, কিন্তু মই এইটো এটা বেলেগ এটা টেষ্টৰ কাৰণে এইখিনি এনেধৰণে দিছোঁ, তেতিয়া নহৰুখিনিও বৰ ধুনীয়া এটা টেষ্ট আহে। আৰু মোৰ এইখিনি ফ্ৰাই কৰা হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিম আৰু অফ কৰি দি মই এতিয়া ইয়াত দিম মই যিখিনি সৰিয়হ, বগা সৰিয়হ, ক'লা সৰিয়হ তেনেকৈ দি পেলাই মই এটা গৰম কৰি পেলাই এটা পাউডাৰ বনাই লৈছিলোঁ, তাৰ পৰা মই এতিয়া সেইখিনি দি দিম। আৰু এইখিনি মই অকণমান লৰাই দিছোঁ। এয়া মই একেবাৰে গেছটো অফ কৰি লৈছোঁ দেই।
অফ কৰি লৈহে মই এইখিনি দিছোঁ মছলাখিনি অলৰেডি মই গৰম কৰি ৰাখিছিলোঁ আৰু মই এতিয়া ইয়াত দি দিম অকণমান ইলাইচি পাউডাৰ যিহেতু মই ইলাইচি পাউডাৰ বনোৱা আছিলে তো মই ইলাইচি পাউডাৰ অকণমান ব্যৱহাৰ কৰিছোঁ আৰু 1 চামুচ দিছোঁ জিৰা পাউডাৰখিনিও মই অলৰেডি বনাই ৰখা হৈছিলে আৰু 1 চামুচ দিছোঁ ধনিয়াৰ পাউডাৰ আৰু মই অকণমান লৰাই ল'ম আৰু মই এতিয়া ইয়াত দি দিম ৰেড চিলি পাউডাৰটো মই নিজে ঘৰতে বনোৱা আছিলে তো মই ৰেড চিলি পাউডাৰটো অলপ সৰহকৈ ব্যৱহাৰ কৰিম চিকেনখিনি যেতিয়া বেছি স্পাইচি হয় আচাৰটো তেতিয়া খাই বেছি ভাল লাগে তো আপোনালোকে নিজৰ জোখত স্পাইচিটো ব্যৱহাৰ কৰিব জলকীয়াখিনি ব্যৱহাৰ কৰিব অকণমান লৰাই দিছোঁ আৰু এয়া চাওকচোন আজি মোৰ চিকেন আচাৰ মাংসৰ আচাৰ ৰেডি হৈ গ'ল আৰু এইখিনি মই এতিয়া একেবাৰে ঠাণ্ডা হৈ যাবলৈ দিম আৰু চিচাৰৰ বটল এটা লৈ মই এইখিনি ভৰাই পেলাম কিন্তু চিকেনখিনি গৰম হৈ থাকিবলৈ নিদিব আৰু একেবাৰে ঠাণ্ডা হৈ যাবলৈ দিব আৰু মই এতিয়া একেবাৰে লাষ্টত ইয়াত এড কৰি দিছোঁ নেমুৰ ৰস প্ৰায় মই 2টা গোলনেমু ৰস ব্যৱহাৰ কৰিছোঁ আৰু এইখিনি অকণমান লৰাই ল'ম আৰু মই আজি ৰেডি কৰি পেলালোঁ মাংসৰ আচাৰ আৰু আপোনালোকে এই ৰেচিপিটো ঘৰত বনাবচোন আচাৰখিনি বনাবচোন এইখিনি 3-4 মাহলৈকে ৰাখিব পাৰি আৰু এনেকুৱা আচাৰ অকণ হ'লে ভাতকেইটাও খাই ভাল লাগে আলহীকো খুৱায়ো ভাল লাগে তো আপোনালোকে বনাই চাব আৰু মোৰ ভিডিঅ'টো শেষলৈকে চাই কেনে পালে মোক কমেণ্ট কৰি জনাব যদি ভাল পালে এটা লাইক কৰিব আৰু মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকেও ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ ধন্যবাদ